চ' এই গাইজ ৱেলকাম বেক টু মাই চেনেল এগেইন। ত' আপোনালোকে মানে এইটো তেনেকৈ মটৰ ব্লগ নকৰোঁ, এইটো এটা মানে ইনফৰ্মেটিভ ভিডিঅ' বনাম বুলি ভাবিছোঁ। যেন মানে আপোনালোকে গম পায়, আপোনালোকে জানেই, চবতে দেখি আছে নিউজে চিউজে চবতে মানে এতিয়া সেইটোৱে। আৰু আপোনালোকে গম পায় ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত মানে বহুত হেভি আল্টিমেট মানে বহুত ডাঙৰ লেভেলৰ মানে এতিয়া যুদ্ধ হৈ আছে। মানে এতিয়া ৰাছিয়াক মানে ইউক্ৰেইনখন লাগে কিমানটা পাৰ্ট, কি পাৰ্ট লাগে নে কিবা তাৰ কেনেকুৱা কিবা এটা মই ভালকৈ নাজানো। চ' মানে ফাইট মানে এইটো জলদি জলদি খতম হ'ব লাগে, সেইটোৱে আশা কৰিছোঁ। তো আপোনালোকে জানেই ইণ্ডিয়াৰ এজন ল'ৰা তাত পঢ়ি আছিলে নে কি কৰি আছিলে, আই থিংক পঢ়ি আছিলে, পঢ়িব গৈছিলে। তো সেইজন মৃত্যুমুখত পৰিলে মানে তাৰ ৰাছিয়াই কিবা হেৰি কৰোঁতে, এটেক কৰোঁতে। চ' তেওঁৰ কাৰণে সেৱা জনাইছোঁ যেন তেওঁ আত্মাটো ভালকৈ থাকে, ৰেষ্ট ইন পিচ। চ' সেইটোৱে এতিয়া জানেই মানে শুনিছোঁ ছুইফ্ট বেন হ'ব বুলি। ছুইফ্ট যদি বেন হয় তো মানে চব সেই দিগদাৰ হ'ব, যেনেকৈ আপোনালোকে জানেই এখন কাণ্ট্ৰি মানে অকলে চব কোনো ক'ব নোৱাৰে ন, মানে সিটো যেনেকৈ তেল এতিয়া কোনোবা কাণ্ট্ৰিত পায় বা কিবা এটা বস্তু বেলেগ কাণ্ট্ৰিত পায়। চ' মানে ৰাছিয়াৰ পৰা কিবা বস্তু ইয়াত এক্সপৰ্ট হ'ব বা ইয়াৰ পৰা ক'ৰবাত এক্সপৰ্ট ইম্পৰ্ট সেনেকুৱা হৈ থাকে ন, তো ৰাছিয়াৰ পৰা মানে বহুত বস্তু বেলেগ বেলেগ কাণ্ট্ৰিত যায় বা কাৰেঞ্চি এক্সচেঞ্জ হয় বা মানে এক্সপৰ্ট ইম্পৰ্ট মানি লেনদেন চবত কিবাকিবি হয়। তো এতিয়া বহুত প্ৰব্লেম আহিব চাগে মানে আমাৰো। তো ফাইটটো যেন জলদি খতম সেইটোৱে বিচাৰোঁ, বাকী সেইটোকে ক'ব ওলাইছোঁ আপোনালোকে চবেই যেন প্ৰে কৰক যেন এইটো ফাইট মানে জলদি খতম হৈ যায়। মানে ফাইটটো দিনে দিনে মানে ডাঙৰ হৈ হৈ গৈ আছে, মানে সৰু হ'ব লাগে ডাঙৰ হৈ গৈ আছে। আপোনালোকে দেখিছেই চবতে কিমান ডাঙৰ ডাঙৰ মানে বিল্ডিং হওক বা কি কি গোটেই এৰিয়াবোৰ পূৰা ধ্বংস হৈ গৈছে। তো সেইটোৱে আছিলে ক'বলৈ, আৰু মটৰ ব্লগ আহি আছে, আপোনালোকে ভালকৈ ছাপৰ্ট কৰক। আপোনালোকে ছাপৰ্টটো দি আছে, আৰু অলপ ছাপৰ্ট লাগে জলদি। চ' আজিলৈ সিমানে, এনেই ইনফৰ্মেটিভ ভিডিঅ' এটা বনাই দিলোঁ আপোনালোকে প্ৰে কৰক বুলি। চ' টিল দেন, বাই বাই।